জেআৰজি ব্লগলৈ সকলোকে স্বাগতম জনাইছো। আজি আমি স্নাতক ডিগ্ৰীধাৰী সকলৰ বাবে এটা অতি ভাল খবৰ দিবলৈ লৈছো। বিশেষকৈ যিসকল ছাত্ৰ-ছাত্ৰীয়ে বেংকিং সেক্টৰত চাকৰি কৰিব খোজে, বিশেষকৈ অফিচাৰ ৰেংকত, তেওঁলোকৰ বাবে অতি ভাল খবৰ, যিহেতু IBPS অৰ্থাৎ ইনষ্টিটিউট অফ বেংকিং পাৰ্চনেল সিলেকশ্যন recruitment 2022 নটিফিকেশন ইতিমধ্যে আউট হৈছে। যেহেতু ইনষ্টিটিউট অফ বেংকিং পাৰ্চনেল সিলেকশ্যনৰ লগত জড়িত থাকে ভাৰতৰ 11টা পাব্লিক বেংক অৰ্থাৎ ৰাজহুৱা খণ্ডৰ বেংক, যিবিলাক বেংকক আমি ৰাষ্ট্ৰীয়কৃত বেংক বুলি কওঁ। যেহেতু ভাৰতত 12টা ৰাষ্ট্ৰীয়কৃত বেংক আছে, এই 12টা ৰাষ্ট্ৰীয়কৃত বেংকৰ ভিতৰত ষ্টেট বেংকৰ বাহিৰে বাকি 11টা ৰাষ্ট্ৰীয়কৃত বেংক এই ইনষ্টিটিউট অফ বেংকিং পাৰ্চনেল সিলেকশ্যনৰ লগত জড়িত থাকে। 11টা বেংকত কি হয়, প্ৰফেশ্যনাৰী অফিচৰ পদৰ বাবে মুকলি হয়। এতিয়া সেই বেংকসমূহ হ'ল বেংক অফ বৰোদা, বেংক অফ ইণ্ডিয়া, বেংক অফ মহাৰাষ্ট্ৰ, চেণ্ট্ৰেল বেংক, কানাড়া বেংক, চেণ্ট্ৰেল বেংক অফ ইণ্ডিয়া, ইণ্ডিয়ান বেংক, ইণ্ডিয়ান অভাৰচিজ বেংক, পাঞ্জাব নেশ্যনেল বেংক, পাঞ্জাব এণ্ড সিন্ধ বেংক, নেক্সট আহিলে UCO বেংক, ইউনিয়ন বেংক অফ ইণ্ডিয়া। এই 11টা ৰাষ্ট্ৰীয়কৃত বেংকত প্ৰবেশনাৰী অফিচাৰৰ পদ খালী হৈছে। এই পদসমূহৰ বাবে কি যোগ্যতা লাগিব আৰু বয়সৰ নিম্নতম সীমা কিমান বা উচ্চতম সীমা কিমান, তাৰ লগতে এপ্লিকেশ্যন ফিজ কি হ'ব, সিলেকশ্যন প্ৰচিডিউৰ কেনেকুৱা হ'ব, সেই সম্পৰ্কে আজি ভিডিঅ'টোত আমি আলোচনা কৰিব। পদসমূহৰ সম্পৰ্কত সবিশেষ তথ্যখিনি তোমালোকে প্ৰথমতে চাই লোৱা। অৰ্গেনাইজেশ্যন নেম হ'ল ইনষ্টিটিউট অফ বেংকিং পাৰ্চনেল সিলেকশ্যন, পোষ্ট নেম প্ৰবেশনাৰী অফিচাৰ, টোটেল পোষ্ট হ'ল 6432, জব কেটেগৰী চেণ্টাৰ গভ জব, পাব্লিছিং ষ্টাৰ্টিং ডেট 2 আগষ্ট 2022, অৰ্থাৎ 2 আগষ্টৰ পৰা এই পদসমূহৰ বাবে অনলাইন হৈ আছে আৰু লাষ্ট ডেট হ'ল 22 আগষ্ট 2022। গতিকে লাষ্ট ডেট, যিহেতু লাষ্ট ডেটৰ বাবে বহুত বেছি দিন নাই, গতিকে যিসকলে এতিয়াও এপ্লাই কৰা নাই তেওঁলোকে অতি সোনকালে এপ্লাই কৰা। এপ্লিকেশ্যন মোড হ'ল অনলাইন ছাবমিশ্যন। নেক্সট আহিলে পে চেলাৰী। পে চেলাৰী তোমালোকে নটিফিকেশ্যনখনত চেক কৰিবা, যিহেতু ইয়াত 50,000ৰ ওপৰত চেলাৰী হয় আৰু 80,000 90,000লৈকে চেলাৰী থাকে। যিখন নটিফিকেশ্যনখনৰ লিংকটো মই ডেছক্ৰিপশ্যন বক্সত দি দিম, তাত তোমালোকে চাই ল'বা। জব লোকেশ্যন এক্ৰছ ইণ্ডিয়া, এইটো কথা মনত ৰাখিব লাগিব যে যিহেতু ষ্টেট ৱাইজ এই নেশ্যনেল যিবিলাক বেংক হয় আছে, গতিকে এনেকুৱা নহয় যে নিজৰ ষ্টেটতে আমি চাকৰিটো পাম। ভাৰতৰ বিভিন্ন ঠাইত এই চাকৰিবোৰ হ'ব পাৰে। অফিচিয়েল ছাইটটো চাই থোৱা, যিহেতু এইটো বহুত প্ৰয়োজনীয় হয়। https://www.ibps.in। পোষ্ট এণ্ড কোৱালিফিকেশ্যন ডিটেইলছ। পোষ্ট নেম আমি ইতিমধ্যে গমেই পাইছোঁ, প্ৰবেশনাৰী অফিচাৰ। এলিজিবিলিটি ক্ৰাইটেৰিয়াবোৰ চোৱা। এক্সপিৰিয়েঞ্চ মাষ্ট হেভ এ চাৰ্টিফিকেট ডিগ্ৰী অফ গ্ৰেজুৱেট অৰ মাষ্ট হেভ এন ইকুইভেলেণ্ট কোৱালিফিকেশ্যন ফ্ৰম এ ৰিকগনাইজ। অৰ্থাৎ আমি যদি গ্ৰেজুৱেশ্যন লৈছোঁ, যদি আমি স্নাতক ডিগ্ৰীধাৰী হৈছোঁ, তেতিয়াহ'লে আমি এই পোষ্টবিলাকৰ বাবে কি কৰিব পাৰিম, আবেদন কৰিব পাৰিম। ঠিক আছে। টোটেল ভেকেঞ্চি 6432। নেক্সট আহিলে এজ লিমিট, বয়সৰ যিটো নিম্নতম সীমা, সেই বয়সৰ নিম্নতম সীমা কি আমি চাই লওঁ। Age limitation as on 1 August 2022. Minimum age limitation for candidates to apply IBPS jobs 2022. Job application 18 years. And maximum age limit for candidates to apply IBPS jobs 2022 application 40 years. System আছে। মিনিমাম এজ যেহেতু আমি পাইছোঁ, গতিকে মেক্সিমাম এজ 40 years। আৰু ইয়াৰ উপৰিও তোমালোকে ভালকৈ নটিফিকেশ্যনখন পঢ়ি চাবা। তাত যিহেতু এজ ৰিলেক্সেশ্যনৰ যিখিনি নীতি নিয়ম, চৰকাৰীভাৱে যি নীতি নিয়ম আছে, সেইখিনি ইয়াত দিয়া হৈছে। এপ্লিকেশ্যন ফিজটো কেনেকুৱা হ'ব চোৱা। দ্য এপ্লিকেশ্যন ছাবমিশ্যন ফিজ ফৰ এক্সপিৰিয়েঞ্চ অল কেণ্ডিডেটছ ₹850। মানে সকলো কেণ্ডিডেট যিবিলাক জেনেৰেল কেণ্ডিডেটছ হয় তেওঁলোকৰ বাবে কি হৈছে 850। ফ্ৰম ছাবমিশ্যন ফিজ ফৰ কেণ্ডিডেট SC ST বাবে 175। ঠিক আছে। বেংকৰ চাকৰিৰ কথা বা যিসকলে প্ৰিপেৰেশ্যন চলাই আছা, যদি তোমালোকে এতিয়ালৈকে নটিফিকেশ্যনখন পোৱা নাই, তেতিয়াহ'লে এতিয়া অতি সোনকালে এপ্লাই কৰা, যিহেতু লাষ্ট ডেট 22 আগষ্ট। নেক্সট তোমালোকে চোৱা IBPS PO ভেকেঞ্চি 2022 চিলেকশ্যন প্ৰচেছটো কেনেকুৱা হ'ব। যেহেতু বেংকিং ছেক্টৰৰ সকলো চাকৰিৰ বাবে আমি 3টা পৰ্যায়ত
উত্তীৰ্ণ হ'ব লাগিব ফাৰ্ষ্টটোৱে হ'ল প্ৰিলিমিনাৰী এক্সামিনেশ্যন নেক্সট আহিলে মেইন এক্সাম নেক্সট আহিলে ইণ্টাৰভিউ যদি তোমালোকে বিতং তথ্যখিনি চাব খোজা তেতিয়াহ'লে ডেছক্ৰিপশ্যন বক্সৰ লিংকত গৈ সকলো তথ্য চাব পাৰিবা আৰু এপ্লিকেশ্যনৰ যি অনলাইন লিংক সেই লিংকো তোমালোকে তাতে পাবা আজিলৈ ইমানেই ধন্যবাদ